नमस्कार बंधुसকল আমাৰ আসামী স্বামী ইউটিউব চেনেললৈ স্বাগত জনাই আমাৰ আজি খণ্ডটো আগবঢ়াইছো। আজি আপোনালোকক বহুত দিনৰ মূৰত আকৌ লগ পালোঁ। আজি আমাৰ ফাৰ্ম আপোনাকে দেখিবলৈ পাইছে আমাৰ আসামী স্বামী পিকাৰী। আজি কেইটামান পোৱালি ডেলিভাৰ্ড হ'ব, এইবোৰ পোৱালি আপোনাকে দেখিবলৈ পাইছে। প্ৰায় ইয়াতে 12টা পোৱালি আছে, এইবোৰ পোৱালি আজি দিয়া হৈছে, আপোনাকে দেখা পাইছে। খুব সুন্দৰ চেহেৰা দেখিবলৈ পাইছে, এইখিনি আমি আজি দিবলৈ সক্ষম হৈছোঁ। আৰু আছে, আৰু অলপমান আছে গাহৰি, সেইকেইটাও এইকেইদিনতে ডেলিভাৰী হৈ যাব। যেন হওক বন্ধুসকল, আমাৰ নেক্সট আমাৰ বেটছৰ বুকিং আৰম্ভ হ'ব অহা মাহৰ পৰা। গতিকে আৰু কাৰোবাৰ মিনিমাম 120টা পোৱালিৰ বুকিং আৰম্ভ হ'ব নেক্সট মাহৰ পৰা। আপোনালোকক যদি লাগে তেন্তে আমাৰ ডেছক্ৰিপশ্যনত দিয়া নাম্বাৰত আপোনালোকে যোগাযোগ কৰিব। এইবোৰ পোৱালি আপোনালোকে দেখিবলৈ পাইছে, পোৱালিবোৰ কেনেকুৱা হৈছে আপোনালোকে জনাব। এয়া আপোনাৰ 50-55 ডেজৰ পোৱালি, প্ৰায় এটা এটা পোৱালি ৱেইট আছে প্ৰায় 10 কেজি-9 কেজি এনেকুৱা। এয়া হৈছে আমাৰ ফাৰ্ম। ফাৰ্মৰ কনষ্ট্ৰাকশ্যনৰ কিছু কাম চলি আছে, এতিয়াও কমপ্লিট হোৱা নাই। এইবোৰ আপোনাৰ দেখিবলৈ পাইছে। দিছ অল চিক লেটাৰ টুডে উইনিং, লুক এট দিছ। Today winning this piglet. These are all piglet are. যিয়ে নহওক বন্ধুসকল, আজিলৈ ইমানে। আপুনি যদি আমাৰ চেনেলত নতুন হয় তেন্তে আমাৰ আসামী স্বামী চেনেলটো ছাবস্ক্রাইব কৰি ল'ব, লগতে ছাইডত থকা যিটো বেল আইকন সেইটো টিপি দিব। ধন্যবাদ।